Hello guys, welcome back to my YouTube channel. এতিয়া মই উলাই গৈছো নংপুর যাও আৰু মোৰ লগত যাব পাৰ্থনাথ তাক লমগে হি আছে সুপারমার্কেটৰ ওচৰত তাক লৈ দুইটা যাম আৰু আজি সানডে হয় সো গুটে ৰাস্তা খালি খালি আছে সানডে নিচিনা হদাই হলে গুৱাহাটী গাড়ী বাইক চলাই ভাল লাগিলে হয় জুৰাবাট পাৰ হলো মই পাৰ্থকো ললো এতিয়া গৈ আছো আজি আকৌ নংপুর যাম নংপুর আজি বেলেগ এটা জায়গাত যাম মোৰ লাষ্ট ভিডিঅ'টোত কমেন্ট কৰিছিল যে CCD বহুত কষ্টলি হয় মই তাতে বেষ্ট প্লেচ ফৰ হেং আউট ইভিনিং হেং আউট বুলি দিয়াৰ কাৰণে মোক এজনে কমেন্ট কৰিছিল CCD অলপ কষ্টলি হয় তো আমি তাতে কি কি খাইছিলোঁ আপোনালোকে সেইটো দেখিলে ভিডিঅ'টোত আৰু সেই গোটেইকেইটা আমাৰ টোটেল বিলটো হৈছিলে 700 সামথিং গতিকে চাই ল'ব আপোনালোকৰ কেনেকুৱা চুইটেবল হয়নে আপোনালোকৰ কাৰণে যদি কোনোবা যাবলৈ বিচাৰে ষ্ট্ৰীট ফুডৰ ওপৰত ভিডিঅ' বনাবলৈও মোৰ কমেণ্ট আহিছে চ' মই ভাবিছোঁ বনাম বুলি সেইটো সোনকালে পাব আপোনালোকে টাইমটো যেতিয়া মিলিব টাইম মিলি পালে মই বনাম সেইটো ওপৰতো লাহে লাহে পাই থাকিব চব ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব মজা মজা ভিডিঅ' দি থাকিম জোৰকৈ দিছে দেখোন ৰৈ থ'লো জোৰকৈ দিছে দেখোন বৰষুণটো জোৰকৈ দিছে দেখোন ৰখি দিয়া নেকি হে এই তিতিম বে গোটেই বেছি নহয় বাৰু অলপ অলপ ৰখি গ'ল আকৌ বৰষুণ কেইটুপালমান পৰি গ'ল কি কৰখন লেফ্ট চাইড ৰখিছোঁ অকণমান ৰখি পিনি এই লিচু এটা খাই চালোঁ ভাল লাগিলে লৈ যাম এঠু কাঠ 20 টকাকৈ কৈছে ভালে আছে বেছি দাম নহয় বতৰৰ বস্তু খাব লাগে ভালে আছে দামটো লৈ যাব পাৰি এটা ৰঙালাও এটা গুৱাহাটীততো বহুত দাম এক পিছতে 10 টকা চাই লওঁ বোলে একো যদি জুৰি যায় লৈ যাম ঠাণ্ডা লাগিছে চাহ একাপ খাই লওঁ ৰখিলোঁ
ইয়াতে এখন জেন কেফ পিয়োর ফেস রেস্টুরেন্ট বরষুণটো আকৌ দিছে আৰু বতাহত যেনিবা ছাইডটো শুকাই গ'ল আগৰ অথনি টিকি গৈছিলে এতিয়া আকৌ শুকাই গ'ল বাকী বৰষুণটো আকৌ দিছে আকৌ থাকিব সেইটো নাই এনেকৈয়ে চলি থাকিব আৰু ঠাণ্ডা লাগিছে চ' এই চাহ আৰু কালাকান খাই লওঁ চাহ আৰু কালাকান খালোঁ খালি মই ইয়াতে চাহ আৰু চাহটো বাৰু ঠিকে আছে কালাকানটো একদম ফটুৱা আছিলে আৰু ঘৰত মায়ে গাখীৰ ফাটিলে গাখীৰখিনি ভাজিলে যেনেকুৱা হয় যায় তেনেকুৱা কালাকান আছিলে নাখাব ইয়াত কালাকানটো নাখাব আৰু 20 টকা লৈছে ইমান দাম লৈছে চাহটো 15 টকা গুৱাহাটীত 10 টকা পায় চাহটো ঠিকে আছে বাৰু হ'ব বাৰু একো নাই খালি কালাকানটো ইমান ফটুৱা দিছে নহয় বেলেগে বেলেগে ৰেষ্টুৰেণ্টৰ প্ৰমোশ্যন কৰে আমি ডিম'শ্যন কৈছোঁ এখন নাহিব একদম সঁচা কথা কৈছোঁ যে এতিয়া গৈ থাকোঁ গুৱাহাটী থাম্বনেইলটো দেখিতো আপোনালোকে গম পাইছেই সৰু সুৰাকৈ এক্সিডেণ্ট এটা হ'ল এই চাহ খাই আহি থাকোঁতে ই পাৰ্থই চলাই আছিলে আৰু মানুহ এটা মানে ঘপককৈ ৰাস্তাত ওলাই দিলে তেতিয়া কণ্ট্ৰল কৰিব নোৱাৰি পিনি পৰি গ'লোঁ আমি স্পীডতো নাছিলোঁ ৰাতি হৈ গৈছিলে যে আন্ধাৰত ঘপককৈ ধৰিব পৰা নগ'ল সেইটো কাৰণে 40-50 মানত আছিলোঁ পৰি পিনি এই আঁঠুত অলপ দুখ পালোঁ ইয়াতে তাৰপিছতে বাকী হাতত দুখ পাইছিলোঁ এইবোৰ শুকাই গ'ল হাতৰ এইবোৰ আঁঠুত চিলাই দুটা কৰি দিলে গাঁত হৈ গৈছিলে হাড় চাৰ ভগা নাই ফ্ৰেকচাৰো হোৱা নাই অকল এই মাংসটো খান খাই গৈছিলে পকাত পৰাৰ কাৰণে গাঁত অলপ হৈ গ'ল চ' মানে চিলাই কৰি দিলে যাতে সোনকালে শুকাই যায় আৰু পাৰ্থই হাতত অলপ দুখ পাইছে বেছি নহয় আৰু বাইকখনো তেনেকৈ বেছি বেয়া হোৱা নাই বুলিয়ে ক'ব পাৰি গাৰ্ডডাল বেগা হৈছে আৰু ব্ৰেকডাল বেগা হৈছে বাকী একো হোৱা নাই তো সিমানেই এতিয়া আজি চিলাইটো কাটি আহিলোঁ আজি 16 তাৰিখ আৰু 9 তাৰিখৰ দিনা এক্সিডেণ্ট হৈছিলে মোৰ তো চিলাই তিলাই কাটি আহিলোঁ ঠিক এতিয়া ঠিক খোজ কাঢ়িব পাৰোঁ প্ৰথম দুদিনা দুদিনমান অকণমান দিগদাৰ হৈছিলে এতিয়া পূৰা খোজ কাঢ়িব পাৰি অলপ বিষাই ইমান বেছি নহয় বাকী আৰু আমিনুৰ আৰু পিয়ানুজে মোক বহুত হেল্প কৰিলে এইকেইদিনত সিহঁতক আপোনালোকে চিনি পাই মোৰ ভিডিঅ'ত দেখিছে সিহঁতক মানে মই 1000 বাৰ থেংক ইউ ক'লেও কম হৈ যাব গতিকে মই তেহেঁতক থেংক ইউ কোৱাও নাই আৰু নকওঁ আৰু সিহঁতক থেংক ইউ ক'লে মোক গালিহে পাৰিব মাৰিব আনকি আমিনুৱেতো মাৰিব মোক পাৰিলে কিহত থেংক ইউ ক'বলৈ আহিছে বুলি তো সেয়াই বাকী চব লগৰবোৰে বহুতে খবৰ লৈছে ভাল লাগিছে তো আৰু সোনকালে ভাল পালেই হৈ যায় তো আপোনালোকৰ কাৰণে নতুন নতুন ভিডিঅ' আকৌ আনিবৰ কাৰণে তো সোনকালে ভাল পাবলৈ প্ৰাৰ্থনা কৰিব সেয়াই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ বাই বাই